সাইকেল লৈ বৰপেটাৰ 80 বছৰীয়া ককা শিবহাগৰত উপস্থিত আহোম ৰাজধানী চাই ককা যাব ঢলা হদিয়া এজন ককা বয়স প্ৰায় 80 বছৰ বয়সৰ আছৰিও মন দুৰ্বল কৰিব পৰা নাই ককাৰ সমানে কমা নাই শৰীৰৰ শক্তি এই ককাজনৰ নাম ৰজনীকান্ত ৰায় বৰপেটা জিলাৰ হৰভুগৰ ককাৰ উজনি অসম চাবলৈ মন মেলিলে ভবামতে কাম ককাই নিজৰ আপোন লগৰী চাইকেলখন লৈ উজনিৰ যাত্ৰা আৰম্ভ কৰিলে যোৱা 6 ডিচেম্বৰত হৰভুগৰ পৰা চাইকেল লৈ ইখনৰ পিছত সিখন জিলা পাৰ কৰি ককা যোৱা নিশা উপস্থিত হয় ঐতিহাসিক শিৱসাগৰত একালৰ আহোম ৰাজধানী শিৱসাগৰ দৰ্শন কৰি ককাই পুৱাই যাত্ৰা কৰিব তিনিচুকীয়ালৈ টিলিঙা মন্দিৰ দৰ্শন কৰি ঢলা শদিয়াৰ দলং চাই ককাই পুনৰ উভতনি যাত্ৰা কৰিব হৰভুগলৈ বৰ্তমান যাতায়াতৰ সুবিধা থকাৰ সময়ত ককাই চাইকেল যাত্ৰা কৰিছে নিজৰ ফুৰাৰ চখ আৰু শৰীৰটো মজবুত হৈ আছেনে নাই পৰীক্ষা কৰাৰ বাবে ইতিমধ্যে নাতি নাতিনীৰ মুখ দেখা ৰজনীকান্ত ৰায়ৰ এই যাত্ৰা নিশ্চয় এক ব্যতিক্ৰমী যাত্ৰা প্ৰায় 80 বছৰীয়া এজন ককাৰ হাজাৰ কিলোমিটাৰ চাইকেল ভ্ৰমণ নতুনৰ বাবেও হ'ব পাৰে উৎসাহৰ বিষয় হৰভুগৰ পৰা আহিছোঁ ডিষ্ট্ৰিক্ট বৰপেটা ডিষ্ট্ৰিক্ট আপোনাৰ নামটো মোৰ নাম শ্ৰী ৰজনীকান্ত ৰায় ক'লৈকে যাব আপুনি মই হৰভুগৰ পৰা একদম আহি আহি শিৱসাগৰ পাইছোঁ শিৱসাগৰৰ পৰা একদম লিডু মাৰ্ঘেৰিটা আৰু তিনিচুকীয়াত এই টিলিঙা মন্দিৰ দৰ্শন কৰিম তাৰপৰা আকৌ যাম গৈ শদিয়া ঢলা শদিয়া ঢলা উদ্দেশ্যটো কি উদ্দেশ্য মানে ফুৰিম বুলিয়ে আহিছোঁ আৰু ইমান ধৰি লওক বাছ ট্ৰেইন থকা অৱস্থাটো আপুনি যে চাইকেল লৈ আহিছে কিয় চাইকেল লৈ মানে মই নিজে কিমান অনুভৱ কৰিব পাৰোঁ কিমান দূৰ যাব পাৰোঁ আৰু দেহাটো ঠিক ৰাখিহেঁতেন আহি আছোঁ আৰু আপোনাৰ ল'ৰা ছোৱালী ল'ৰা ছোৱালী দুটা আৰু ছোৱালী এজনী আছিল তিনিটা টোটেল সেইবিলাক চবকে বিয়া দিছোঁ আৰু ল'ৰাৰ পৰা নাতিও পাইছোঁ আৰু নাতিনীও পাইছোঁ আপুনি অকলে আহি আছে অকলে আহি আছে মই বৰ্তমান শিৱসাগৰৰ পৰা ৰিণ্টু হেঞ্চোৱা ৰিপৰ্ট অসম টুডে'।